नमस्कार এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কিবাটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 17 ছেপ্টেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কিবাটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এনে ধৰণৰ খবৰসমূহ নিতেও চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। কংগ্ৰেছ আৰু অখিল গগৈৰ মাজত নৈতিকতা নাই বুলি মন্ত্ৰী পিজুষ হাজৰিকাই ডাঙৰ মন্তব্য কৰিছে। কংগ্ৰেছৰ লগতে অখিল গগৈক উদ্দেশ্য কৰি কেইবাটাও মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে মন্ত্ৰী পিজুষ হাজৰিকাই। উপনিৰ্বাচন সমুচাপি অহাৰ লগে লগে বিভিন্ন মন্তব্য বৰ্তমান সময়ত নেতাসমূহৰ মাজত দেখা পোৱা গৈছে। উপনিৰ্বাচন সন্দৰ্ভত মন্ত্ৰী পিজুষ হাজৰিকাৰ এটা মন্তব্য, নিৰ্বাচনৰ সময়ত বাগে ছাগলী একেলগ হয়। কংগ্ৰেছে নিজকে বাগ বুলি ভাবি অখিল গগৈক খাম বুলি ভাবে, কেতিয়াবা আকৌ অখিল গগৈয়ে কংগ্ৰেছক খাম বুলি ভাবে। মহাজোঁট মানে এটা স্বাৰ্থপৰ জোঁট, কোন কেতিয়া একলগ হৈ যায় কোনেও নাজানে। মহাজোঁটৰ কোনো পৰিকল্পনা নাই বুলি উল্লেখ কৰিছে পিজুষ হাজৰিকাই। লগতে উপনিৰ্বাচনত কংগ্ৰেছো নাথাকে অখিল গগৈও নাথাকে বুলি মন্তব্য কৰিছে মন্ত্ৰী পিজুষ হাজৰিকাই। কংগ্ৰেছ আৰু অখিল গগৈৰ নৈতিকতা নাই, উপনিৰ্বাচনত গোটেইকেইটা সমষ্টি বিজেপিৰ দখলত থাকিব বুলি আজি মন্তব্য প্ৰকাশ কৰিছে। আনহাতে প্ৰধানমন্ত্ৰীৰ জন্মদিন উদযাপনৰ বিষয়ত মন্ত্ৰী পিজুষ হাজৰিকাই কয় যে প্ৰধানমন্ত্ৰীৰ জন্মদিন উদযাপন দলীয় কথাহে, চৰকাৰৰ কথা নাই। নাগালেণ্ডৰ ৰাজ্যপাল হিচাপে শপত লৈছে আজি জগদীশ মুখীয়ে। প্ৰফেসৰ জগদীশ মুখীয়ে আজি নাগালেণ্ডৰ নতুন ৰাজ্যপাল হিচাপে শপত গ্ৰহণ কৰিছে। জগদীশ মুখীক নাগালেণ্ড ৰাজভৱনৰ ডক্টৰ ইম কংগলি বা আও কক্ষত শপত বাক্য পাঠ কৰোৱা হৈছে। অনুষ্ঠানত নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নিও ফিয়ৰিঅৰ লগতে উপ মুখ্যমন্ত্ৰী পেটন, বিধায়কসকল তথা ৰাজ্যৰ অন্য জ্যেষ্ঠ বিষয়াসকল উপস্থিত থাকে। জগদীশ মুখীয়ে নাগালেণ্ডৰ পূৰ্বৰ ৰাজ্যপাল আৰ এন ৰবিৰ স্থানত কাৰ্যভাৰ গ্ৰহণ কৰে। আন এটা খবৰ হৈছে 1 অক্টোবৰৰ পৰা হায়াৰ ছেকেণ্ডেৰী চূড়ান্ত বৰ্ষৰ বিশেষ পৰীক্ষা অনুষ্ঠিত কৰা হ'ব। কেতিয়া কোনটো তাৰিখত হ'ব সেই পৰীক্ষাৰ সূচী ঘোষণা কৰা হৈছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাৰ ফলাফলক লৈ সন্তুষ্ট নহয় তেওঁলোকে দিব পাৰিব বিশেষ পৰীক্ষা। সেবাৰ পাছতে এবাৰ উচ্চতৰ মাধ্যমিকৰ সংসদৰ ফালৰ পৰা নতুন ঘোষণা কৰিছে। যিসকল অসন্তুষ্ট হৈছে পৰীক্ষা দি তেওঁলোকৰ ফলাফল ভাল হোৱা নাই তেওঁলোকে পুনৰবাৰ বিশেষ পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব। তেওঁলোকে দিব পাৰিব এই বিশেষ পৰীক্ষা। পৰীক্ষাৰ সময়ত অনুসৰণ কৰা হ'ব সকলো কোভিড-19 প্ৰট'কল। পুনৰবাৰ নতুন সময়সূচী ঘোষণা কৰিছে আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ ফালৰ পৰা। কেতিয়া পৰীক্ষা হ'ব সেই টাইম দিয়া হৈছে, 1 অক্টোবৰৰ পৰা আৰম্ভ হ'ব আৰু 1 অক্টোবৰ আবেলিৰ পৰা আৰম্ভ হ'ব পৰীক্ষা। আৰু 1 অক্টোবৰত হ'ব ইংৰাজী, 4 অক্টোবৰত হ'ব ফিজিক্স, একাউণ্টেঞ্চি, এডুকেশ্যন, জেনেৰেল ফাউণ্ডেশ্যন কোৰ্চ যাৰ আছে তাৰ। 6 অক্টোবৰত হ'ব মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজ, এল্টাৰনেটিভ ইংলিছ যাৰ যিটো আছে। তাৰপাছত 8 অক্টোবৰত অনুষ্ঠিত হ'ব কেমেষ্ট্ৰি, বিজনেছ ষ্টাডিজ, পলিটিকেল ছায়েন্স, ভকেশ্যনেল ইলেক্টিভ পেপাৰ 4। 20 অক্টোবৰত অনুষ্ঠিত হ'ব আগবেলা আছে মেথামেটিক্স, ভকেশ্যনেল ইলেক্টিভ পেপাৰ 5। 22 অক্টোবৰত আছে বায়োলজি, ইঞ্চুৰেঞ্চ, হিষ্ট'ৰী। 25 অক্টোবৰত আছে আগবেলা ইকনমিক্স, ভকেশ্যনেল ইলেক্টিভ পেপাৰ যাৰ যিটো আছে। 27 অক্টোবৰত হ'ব এন্থ্ৰপলজি, ছ'চিয়লজি, ছেলছমেনশ্বিপ এণ্ড এডভাৰটিচি। আৰু লগতে 29 অক্টোবৰত শুক্ৰবাৰে অনুষ্ঠিত হ'ব কমাৰ্চিয়েল মেথামেটিক্স এণ্ড ষ্টেটিষ্টিক্স, জিঅ'গ্ৰাফী। 30 অক্টোবৰত আগবেলা হ'ব ষ্টেটিষ্টিক্স আৰু পিছবেলা হ'ব হোম ছায়েন্স। 2 নৱেম্বৰত অনুষ্ঠিত হ'ব পাছবেলা কম্পিউটাৰ ছায়েন্স যাৰ যিটো আছে। আৰু নৱেম্বৰৰ 5 তাৰিখে হ'ব ইকনমিক, জিঅ'গ্ৰাফী। আৰু 8 নৱেম্বৰত অনুষ্ঠিত হ'ব এডভান্স লেংগুৱেজ, যিসকলে অসমীয়াত বা ইংৰাজীত এডভান্স পাঠ্যক্ৰম লৈছে, কিতাপ লৈছে, সেই পৰীক্ষা হ'ব নৱেম্বৰৰ 8 তাৰিখে। আৰু নৱেম্বৰৰ 11 তাৰিখে হ'ব লজিক এণ্ড ফিলছফি, বেংকিং আৰু লগতে ছাইক'লজি। পৰৱৰ্তী খবৰটো হৈছে অসমৰ
মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক পুনর্বার উদ্দেশ্য করে শিখা শর্মায় কেইবাটাও মন্তব্য করা দেখবলে পাওয়া গেছে। শিখা শর্মায় কৈছে অসমৰ কেবল সাতখন জিলাতহে কোভিড প্রটকল আছে। এই প্রশ্ন উত্থাপন করেছে অসমৰ কেবল সাতখন জিলাতহে কোভিড প্রটকল আছে। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার মতে ইয়াই নেকি নামনির লগতে বরাক উপত্যকা মিলি মুঠ সাতখন জিলাত টেটর সেন্টার দিয়া নাই অসম সরকারে। সেন্টার প্রকাশ হওয়ার লগে লগে আমি জোরদার আপত্তি করিল কিয় নিদিব টেটর সেন্টার সংখ্যালঘু বহুতি প্রধান অঞ্চলত বলে। মুখ্যমন্ত্রী যাকালি স্পষ্টীকরণ দিলে কোভিডর বাবে হে বুলে অসমৰ সেই সাতখন জিলাত টেটর সেন্টার দিয়া নাই। তাক লৈ প্রশ্ন শিখা শর্মার। শিখা শর্মায় কলে কি হাস্যকর যুক্তি এজন মুখ্যমন্ত্রীর, গোটেই অসমৰ 34খন জিলার ভিতর 27খনতে টেটর সেন্টার পাতিলে তেতিয়া কোভিডর বিষয় নোলাল। বরপেটা মানকাছার দক্ষিণ শালমারা গোয়ালপাড়া ধুবুরী হাইলাকান্দি আর করিমগঞ্জত সেন্টার পাতিলেহে বোলে কোভিড হয়। ইয়ার অর্থ কি মহোদয়? অসমৰ বাকি 27খন জিলাত কোভিডর প্রশ্ন নাই কিয়? কিয় কেবল নামনি অসম আর বরাকর দুই জিলাত কোভিডর ভয়াবহতার বাবে টেটর সেন্টার পাতিব নোৱাৰে? যদি এই সাতখন জিলা কোভিডর বাবে টেট পাতিব নোৱাৰকৈ বিপদজনক, তেন্তে এই সাতখন জিলার পৰা পরীক্ষার্থী বাস মটর রেলত গৈ আন জিলাত পরীক্ষা দিয়াটো কিমান বিপদজনক হব সেই প্রশ্ন উত্থাপন করেছে। তার মানে কোভিডর সময়ত নিজামুদ্দিন প্রথম দোষী হওয়ার দরে এতিয়া টেটর সেন্টার দিয়ার সময়ত বাদ পড়ে যাওয়া এই সাতখন জিলা কোভিডর বাবে দায়ী নেকি? এই সাতখন জিলাত সেন্টার পাতিলে কোভিডর কোভিড বিয়পি পড়ব নেকি? এনেধরনের বিভিন্ন প্রশ্ন উত্থাপন করেছে মুখ্যমন্ত্রীর লগতে শিক্ষা বিভাগটো, কারণ শিক্ষা বিভাগেই টেট পরীক্ষার বাবে বর্তমান সময়ত কাম করে আছে। এতিয়া মই যিসকলে ভিডিওটো চাই আছে মই আপোনালোকক উদ্দেশ্য করে এই কথাটো কব বিচাৰো যে আপোনালোকে এই শিখা শর্মার মত বিনিময়ত একমত হয়নে নহয় তার বাবেও আপোনালোকে কমেন্ট নিজের প্রতিক্রিয়া জানাব পারিব। এই মুহূর্তে জানাইছো এটা গুরুত্বপূর্ণ খবর। সরকারক হুঙ্কার দিছে এইবার নতুন উগ্রপন্থী সংগঠনে। পুনৰ অশান্ত হৈছে বড়ভূমি। নতুন উগ্রপন্থী সংগঠনের আত্মপ্রকাশ করেই সরকারক ভাবুকি প্রদান করেছে। ইউএলবির লগত জড়িত এজনক সরকারে হত্যা করিলে আমি সরকারের বিশজনক হত্যা করিম, অহা অক্টোবর মাসত সমগ্র অসমতে বোমা বিস্ফোরণ করিম বলে এবার হুঙ্কার দিছে সরকারক। পুনৰ অশান্ত হওয়ার দিশত গতি কৰিছে বর্তমানের বড়ভূমি। নতুন উগ্রপন্থী সংগঠনের আত্মপ্রকাশ করেই সরকারক ভাবুকি প্রদান করেছে। বিটিআরত নতুন উগ্রপন্থী সংগঠনের আত্মপ্রকাশ করেই ডিভাইড আসাম 50-50 দাবি করেছে।